এখন হালধীয়া দলিচা আৰু এই হালধীয়া দলিচাখন আছে জালুকবাৰী সমষ্টিত। জালুকবাৰী সমষ্টি যি আঠিয়াবৰ এটা সমবায় আছে, সেয়া হ'ল আকাংক্ষা সমবায়। আৰু এই আকাংক্ষা সমবায়ে এইবাৰ 2000 বিঘা মাটিত খেতি সৰিয়হৰ খেতি লগাইছে। আৰু এই সৰিয়হৰ খেতি চাবলৈ আহিছে ভাৰতীয় জনতা পাৰ্টীৰ যি কিষাণ মৰ্চা আছে, কিষাণ মৰ্চাৰ সম্পাদকগৰাকী। হয় দাদা, আপোনাক নমস্কাৰ জনাইছোঁ। আপুনি 2000 বিঘা মাটি আজি চাব আহিছে, কেনেকুৱা লাগিছে? একচুৱেলি মই আজি চাবলৈ অহা নাই, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সপোন আছে অসমত এটা কৃষকসকলক উৎসাহ উদ্দীপনা দি পেলাই খেতিৰ প্ৰতি মনোনিৱেশ দিয়া, আৰু কৃষকসকলক বা উঠি অহা যুৱকসকলক উৎসাহ জনোৱা যে খেতি কৰিব লাগে, খেতি কৰি নিজে স্বাৱলম্বী হ'ব লাগে। অসমত বিভিন্ন ধৰণৰ উৰা ভূমি আছে, এই ভূমিসমূহ সৎ ব্যৱহাৰ হ'ব লাগে। সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰত্যেক সমষ্টিতে সমবায় ভিত্তিত খেতি কৰিবৰ কাৰণে অনুৰোধ জনাইছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যি সমষ্টি জালুকবাৰী সমষ্টিত 5খনকৈ বেছি সমবায় আছে, এই সমবায়বিলাকখিনি খেতিত আমি বিশেষভাৱে ওতঃপ্ৰোতভাৱে জড়িত। বিশেষকৈ আকাংক্ষা আৰু ৰংমন এনেকৈ 5খন সমবায় আছে। এই সমবায়খিনিত মই বিশেষকৈ ভাৰতীয় জনতা পাৰ্টী কাৰ্যকৰ্তাসকলক লগত লৈ ইয়াত মই আমি বিশেষভাৱে ভূমিকা গ্ৰহণ কৰি আহিছোঁ। আজি অকল সৰিয়হ চাইছেনে আৰু কিবা বেলেগ খেতিও চাইছে? নাই, আমি এই আকাংক্ষাকে হওক বা বিভিন্ন সমবায়খিনিকে সমবায় সমিতিকে হওক আমি ট্ৰেক্টৰ বিতৰণ কৰিছোঁ, স্প্ৰে মেচিন বিতৰণ কৰিছোঁ, আমি ইৰিগেশ্যন ছিষ্টেম কৰাই দিছোঁ, আৰু আমি ছ'লাৰ শক্তিৰে পানী যি ব্যৱস্থা সেই ব্যৱস্থাও কৰাই দিছোঁ। গতিকে আমি বিভিন্ন ধৰণে সৰিয়হ খেতিৰ উপৰিও আৰু মৌ খেতি কৰিবৰ কাৰণে আমি বিশেষ ব্যৱস্থা লৈছোঁ। প্ৰায় 2000 বিঘা মাটিত আকাংক্ষা কৃষকসকলে, আত্মসহায়ক গোটৰ প্ৰতিনিধিসকলে 2000 বিঘা মাটিত খেতি কৰিছে সৰিয়হ খেতি। এই সৰিয়হ খেতিৰ মাজত আমি ভাৰতীয় জনতা পাৰ্টী কিষাণ মৰ্চাৰ পৰা আমি 200মান বক্স, প্ৰায় মৌৰ বক্স আমি থ'ব বিচাৰিছোঁ যাতে কৃষকসকল অধিকভাৱে লাভান্বিত হয়। যিহেতুকে আপুনি বহু বছৰৰ পৰা এই আকাংক্ষা হওক বা যি জালুকবাৰী সমষ্টি যিমানবোৰ গোট আছে, আত্মসহায়ক গোট আছে, আপুনি বহুত জড়িত হৈ আছে, আমিও আপোনাৰ লগত বহুবাৰ পাইছোঁ, কেনেকুৱা পাইছে, তেখেতসকল লাভৱান হৈছে নে নাই এই ক্ষেত্ৰত কি কয়? আপোনালোকে চাওক, অসমৰ যুৱকসকল আগৰ যুৱকৰ নিচিনা নহয়, আজিকালি খেতিৰ প্ৰতি নিৱেশ কৰিছে, চাকৰি কৰিলেও খেতি কৰে, টিচাৰ হ'লেও তেওঁলোকে খেতি কৰে, প্ৰফেচাৰ হ'লেও খেতি কৰে, ব্যৱসায় কৰিলেও খেতি কৰে। বোলে জালুকবাৰী সমষ্টিত এটা কৃষি ৰিভলিউশ্যন চলিছে, মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসমতেই চলিছে। বিশেষকৈ জালুকবাৰী সমষ্টিত চাৰিওফালে উঠি অহা যুৱকসকলে, বিশেষ অসমীয়া যুৱক, অসমীয়া মূলৰ যুৱক, থলুৱা যুৱক, ইয়াত কোনো বাংলাদেশী নাই, এইসকলে খেতিৰ প্ৰতি বিশেষ মনোনিৱেশ দিয়াটো বিশেষভাৱে মন কৰিবলগীয়া। হয় হয়, এয়া জালুকবাৰী সমষ্টিৰ যুৱকসকল আগৰ যুৱকৰ নিচিনা নহয়, এতিয়াৰ যুৱকসকল হ'ল কৃষিৰ প্ৰতি আগ্ৰহী যুৱক। যিহেতুকে আকাংক্ষাৰ কথা কৈ আছোঁ, আকাংক্ষাৰ এজন কাৰ্যকৰ্তা আছে সভাপতি, কেনেকুৱা ফলাফল পাইছে আপোনালোকে বিগত বছৰত আৰু এইবেলি কেনেকুৱা পাব? হয়, নিশ্চয়কৈ আমি আজি মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে বা আমাৰ ৰঞ্জিত ভট্টাচাৰ্য ডাঙৰীয়াৰ সহযোগত, কিষাণ মৰ্চাৰ সহযোগত আমি বহুত উৎসাহিত হৈছোঁ। আৰু লগতে আমি অকল আকাংক্ষা বুলি কথা নাই, আমাৰ লগতে আমাৰ আঠিয়াবাসী ৰাইজেও বহুখিনি মাটিত লগাইছে, আমি লগাইছোঁ বৰ বেছি, ধৰক 300 বিঘা মাটি বা কিবা এনেকুৱা কৰিছোঁ, বাকী ৰাইজে মিলি আমাৰ 1000 বিঘা 1500 বিঘা মাটি ইয়াত আছে। আমি ৰাইজৰ চন পৰা মাটিখিনিৰ যিখিনি আমাক সঁহাৰি দিছে, আমাকতো তেওঁলোকে মাটিখিনি দিছে কমচে কম, তাৰ ফলত আমি আমাক ট্ৰেক্টৰ যোগান ধৰিছে, পানীৰ যোগান ধৰিছে, এইখিনি ব্যৱস্থা লৈ আমি যিখিনি আমাৰ ৰঞ্জিত ভট্টাচাৰ্য ডাঙৰীয়া বা কিষাণ মৰ্চাই যিখিনি খা খবৰ লৈ উৎসাহ দি আছে, আমি গোটেইবিলাক হৈছে খেতিয়ক নহয়, আচল খেতিয়ক নহয়, মানে আমি গোটেইবিলাক হৈছে ডেকা ল'ৰা, বাটত কেৰম খেলা সময় আমাৰ এতিয়া, কিন্তু আমি সেইখিনি নকৰি আমাৰ এইটো শৰীৰ চৰ্চা কেন্দ্ৰ, আমাৰ খেতিপথাৰখন হৈছে শৰীৰ চৰ্চা কেন্দ্ৰ। আমি আজৰি সময়ত ৰাতি হ'লেও আহি লাইট লগাই ব্যৱস্থা কৰি আমি কামবিলাক কৰি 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 আজি এইটো পৰ্যায় পাইছোঁ। আগতে আছিল আমাৰ আকাংক্ষা 15 মেম্বাৰ, আজি 35 মেম্বাৰ, মানে মেম্বাৰৰ সংখ্যা প্ৰত্যেক বছৰে আমাৰ 5জনকৈ বাঢ়ি আহি আছে উৎসাহ পাই। আৰু জান হওক, অনাগত দিনত আমি প্ৰত্যেকেই কিন্তু খেতি কৰিব লাগিব, এদিন কৃষি কৰ্ম নকৰিলে আমি খাম কি? আমি কিন্তু খাবৰ কাৰণে প্ৰত্যেকেই তাৰমানে কোনোবা নহয় কোনোবা উৎপাদন কৰিব লাগিব, যিহেতুকে উৎপাদন কৰিব লাগিব, যোনে নহওক উৎপাদন কৰা মানুহজনক সন্মান দিয়াটো প্ৰয়োজন বুলি মই ভাবোঁ। আজিৰ ডেটত আমি প্ৰত্যেকখন গাঁৱৰ বিহু পূজা আদিত আমি কৃষকক অন্ততঃ সন্মান দিয়াৰ কাৰণে যদি চেষ্টা কৰোঁ, তেওঁলোকে আগবাঢ়ি আহি আমি জাষ্ট এটা মানে ৰাস্তা দেখুৱাৰে চেষ্টা কৰিছোঁ। আমি ছাকচেছ হৈছোঁ নহৈছোঁ মই নাজানো, কিন্তু এটা
মানে সিস্টেম এটা বনাবৰ কাৰণে চেষ্টা কৰি আছো। হয়, এই যে আকাংক্ষাৰ সভাপতি, এই আকাংক্ষাৰ সভাপতিৰ এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে এই খেতিটো অকল কৃষক হিচাপে নহয়, তেখেতসকলে যি অপব্যয় সেইটো অপব্যয়ভাৱে অপব্যয় কৰা সময়খিনি, সেই সময়খিনি অপব্যয় নকৰি তেখেতসকলে এই খেতি কৰ্মত কৃষি কৰ্মত জড়িত হৈছে আৰু শৰীৰ চৰ্চাও হোৱা বুলি আমাৰ আগত উল্লেখ কৰিছে। আৰু অনাগত দিনত এই যে আকাংক্ষা গোটৰ সদস্যসকল আছে, এই সদস্যসকল প্ৰতি বছৰে বাঢ়ি বাঢ়ি গৈ এতিয়া কৈছে 35 জন হৈছে, হয়তো অনাগত দিনত ইয়াতকৈ আৰু অধিক হ'ব আৰু এইদৰে এক কৃষি বিপ্লৱৰ সূচনা হ'ব বুলি আমিও আশা কৰিব পাৰোঁ।